নমস্কাৰ, মই কৃষ্ণদেৱ বুজাই কেডি টিউটৰিয়েললৈ সকলোকে স্বাগত জনাইছো। আজি আমি সমাজ বিজ্ঞানৰ দশম শ্ৰেণীৰ ইতিহাস খণ্ডৰ দ্বিতীয় অধ্যায় মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰাম শীৰ্ষক পাঠটিৰ ভাৰত স্বাধীন আইন 1947 অধ্যায়টোৰ গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম আৰু এই প্ৰশ্নৰ উত্তৰৰ জৰিয়তে আমি অধ্যায়টো আলোচনা কৰিম। এটা প্ৰশ্ন উত্তৰ আৰু অধ্যায়টো দুটা আমাৰ আয়ত্ত হয়। ভাৰত স্বাধীন আইন 1947 এই অধ্যায়টো অতি গুৰুত্বপূৰ্ণ। ইয়াত প্ৰশ্ন যদিও বেছি নাই, প্ৰশ্নকেইটা অতি গুৰুত্বপূৰ্ণ। ভাৰত স্বাধীন আইন 1947ৰ জৰিয়তে ব্ৰিটিছ সংসদে ভাৰতৰ স্বাধীনতা প্ৰদানৰ অনুমোদন কৰিছিলে। আৰু এই অধ্যায়টোত আমি চমু প্ৰশ্ন উত্তৰৰ লগতে ভাৰত স্বাধীন আইন কেতিয়া অনুমোদন কৰিছিল ব্ৰিটিছ সংসদে, এই আইনখনত কেইটা দফা আছে, এই আইনখনৰ জৰিয়তে ভাৰতে কেতিয়া স্বাধীনতা লাভ কৰিছিলে আৰু ভাৰত আৰু পাকিস্তানক দুখন দেশ হিচাপে ব্ৰিটিছে স্বীকৃতি দি স্বাধীনতা দিছিলে আৰু ভাৰত আৰু পাকিস্তানৰ সীমা ৰেখাডালক কি নামেৰে জনা যায়। আৰু ভাৰত আৰু পাকিস্তানৰ প্ৰথম গভৰ্ণৰ জেনেৰেল কোন আছিলে, এই প্ৰশ্নকেইটাৰ আমি উত্তৰ আলোচনা কৰিম। গতিকে এই অধ্যায়টো অতি গুৰুত্বপূৰ্ণ হ'ব, ক্লাছটো অতি গুৰুত্বপূৰ্ণ হ'ব। ছাত্ৰ ছাত্ৰীসকলে ক্লাছটো ভালদৰে মনোযোগ সহকাৰে চালে অতি সহজতে আয়ত্ত কৰিব পাৰিব আৰু ছাত্ৰ ছাত্ৰীসকলে উপকৃত হ'ব পাৰিব। আমাৰ লক্ষ্য পৰীক্ষাত 100% নম্বৰ লাভ কৰা। 100% নম্বৰ লাভ কৰাৰ লক্ষ্যৰে আমি অধ্যয়ন আৰু প্ৰস্তুতি চলাই যাম। আমি 100% নম্বৰ লাভ কৰিব পাৰিম। কেডি টিউটৰিয়েলে 100% নম্বৰ লাভ কৰাৰ বাবে ছাত্ৰ ছাত্ৰীসকলক প্ৰস্তুত কৰাৰ ক্ষেত্ৰত সকলো ধৰণৰ সহায় সহযোগিতা আগবঢ়াই যাব আৰু ছাত্ৰ ছাত্ৰীসকলে যাতে 100% নম্বৰ লাভ কৰিব পাৰে তাৰ বাবে কেডি টিউটৰিয়েল সকলো প্ৰচেষ্টা হাতত ল'ব। গতিকে মই ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাইছো কেডি টিউটৰিয়েল চেনেলটোৰ লগত জড়িত হৈ থাকে। কেডি টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে, লাইক কৰে আৰু শ্বেয়াৰ কৰে। যিসকলে কেডি টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি দিছে তেখেতসকলক মই ধন্যবাদ জনাইছো আৰু যিসকলে কেডি টিউটৰিয়েল চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰি দিয়া নাই তেখেতসকলক মই অনুৰোধ জনাইছো তেখেতসকলে কেডি টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে। এতিয়া আমি প্ৰশ্নৰ উত্তৰসমূহ আলোচনা কৰিম। প্ৰথম প্ৰশ্ন, ভাৰতৰ স্বাধীনতা লাভ কৰাৰ সময়ত ব্ৰিটিছ চৰকাৰৰ প্ৰধানমন্ত্ৰী কোন আছিলে? ভাৰতৰ স্বাধীনতা লাভ কৰাৰ সময়ত ব্ৰিটিছ চৰকাৰৰ প্ৰধানমন্ত্ৰী আছিল মিষ্টাৰ ক্লিমেণ্ট এটলি। দ্বিতীয় প্ৰশ্ন, কোন চনত ব্ৰিটিছ সংসদে ভাৰত স্বাধীন আইন অনুমোদন কৰে আৰু ইয়াৰ মূল দফা কি আছিল? ইয়াতে দুটা প্ৰশ্ন আছে। এটা হৈছে কোন চনত ব্ৰিটিছ সংসদে ভাৰত স্বাধীন আইন অনুমোদন কৰে আৰু ইয়াৰ মূল দফা কি আছিলে? প্ৰথম প্ৰশ্নটো 1947 চনৰ জুলাই মাহত ব্ৰিটিছ সংসদে ভাৰত স্বাধীন আইন অনুমোদন কৰে, যিখন আইনৰ জৰিয়তে ব্ৰিটিছ চৰকাৰে ভাৰতক স্বাধীনতা প্ৰদান কৰিছিলে। সেই আইনখন ব্ৰিটিছ চৰকাৰে 1947 চনৰ জুলাই মাহত ব্ৰিটিছ সংসদে অনুমোদন কৰিছিলে আৰু ইয়াৰ মূল দফা আছিলে চাৰিটা দফা আছিলে। প্ৰথমটো দফাত আছিলে 1947 চনৰ 15 আগষ্টত ভাৰত আৰু পাকিস্তানে স্বাধীনতা লাভ কৰিব। দ্বিতীয়টো দফাত আছিলে ভাৰত আৰু পাকিস্তান নামেৰে দুখন স্বশাসিত দেশ গঠন কৰা হ'ব আৰু দেশ দুখনৰ সংবিধান সভাই ব্ৰিটিছ কমনৱেলথত যোগ দিব নে নিদিয়ে দেশ দুখনে নিজাববীয়াকৈ সিদ্ধান্ত ল'ব। অৰ্থাৎ 2 নম্বৰ দফাটোত উল্লেখ কৰিছিলে যে ভাৰত আৰু পাকিস্তান নামেৰে দুখন স্বশাসিত দেশ গঠন কৰা হ'ব, অৰ্থাৎ স্বশাসিত স্বাধীন দেশ গঠন কৰা হ'ব। প্ৰথম দফাটোত আছিলে 1947 চনৰ 15 আগষ্টত ভাৰত আৰু পাকিস্তানে স্বাধীনতা লাভ কৰিব আৰু দ্বিতীয় দফাটোত আছিলে যে ভাৰত আৰু পাকিস্তান নামেৰে দুখন স্বশাসিত বা স্বাধীন দেশ গঠন কৰা হ'ব আৰু দুয়োখন দেশৰ সংবিধান সভাই ব্ৰিটিছ কমনৱেলথত যোগ দিব নে নিদিয়ে সেইটো সিদ্ধান্ত দেশ দুখনে নিজাববীয়াকৈ ল'ব। অৰ্থাৎ ব্ৰিটিছ চৰকাৰে
ইয়াত কোনো হস্তক্ষেপ কৰা নাছিলে। দেশ দুখনে নিজাকৈ সিদ্ধান্ত লোৱাৰ ক্ষমতা প্ৰদান কৰিছিলে। 3 নম্বৰ দফাটোত আছিলে প্ৰতিখন স্বশাসিত দেশতে একোজনকৈ গভৰ্ণৰ জেনেৰেল ইংলেণ্ডৰ ৰজাই নিযুক্তি দিব। আৰু 4ৰ্থ দফাটোত আছিলে দুয়োখন দেশৰ বিধানমণ্ডলে সম্পূৰ্ণ নিজাববীয়াকৈ আইন প্ৰণয়নৰ অধিকাৰ লাভ কৰিব। অৰ্থাৎ দেশ দুখনে নিজাকৈ তেওঁলোকৰ যি প্ৰয়োজনীয় আইন সেই আইন প্ৰণয়ন কৰাৰ অধিকাৰ লাভ কৰিব। এই 4টা আছিলে দফা। ভাৰত স্বাধীন আইনৰ 1947 এই 4টা দফা আছিলে। এই দফাকেইটা গুৰুত্বপূৰ্ণ, ছাত্ৰ ছাত্ৰীসকলে মনত ৰাখাটো অতি দৰকাৰী। 3 নম্বৰ প্ৰশ্ন, কোন চনৰ কোন তাৰিখে ভাৰতৰ পৰা ব্ৰিটিছ ৰাজত্বৰ অৱসান হয়? অৰ্থাৎ কোন চনৰ কোন তাৰিখে ভাৰতৰ পৰা ব্ৰিটিছ ৰাজত্বৰ অৱসান হয়? 1947 চনৰ 15 আগষ্টত ভাৰতৰ পৰা ব্ৰিটিছ ৰাজত্বৰ অৱসান হয়। অৰ্থাৎ 1947 চনৰ 15 আগষ্টত ভাৰতে স্বাধীনতা লাভ কৰে। এই প্ৰশ্নটো এনেকৈও সুধিব পাৰে যে কোন চনৰ কোন তাৰিখে ভাৰতে স্বাধীনতা লাভ কৰিছিলে? 1947 চনৰ 15 আগষ্টত ভাৰতে ব্ৰিটিছৰ পৰা স্বাধীনতা লাভ কৰিছিলে। 4ৰ্থ প্ৰশ্ন, স্বাধীন ভাৰত আৰু পাকিস্তানৰ প্ৰথম গভৰ্ণৰ জেনেৰেল কোন আছিলে? অৰ্থাৎ স্বাধীন ভাৰতৰ আৰু স্বাধীন পাকিস্তানৰ প্ৰথম গভৰ্ণৰ জেনেৰেল কোন আছিলে? স্বাধীন ভাৰতৰ প্ৰথম গভৰ্ণৰ জেনেৰেল আছিল লৰ্ড মাউণ্টবেটেন আৰু স্বাধীন পাকিস্তানৰ প্ৰথম গভৰ্ণৰ জেনেৰেল আছিল মহম্মদ আলী জিন্না। ভাৰতৰ আছিলে প্ৰথম গভৰ্ণৰ জেনেৰেল লৰ্ড মাউণ্টবেটেন আৰু পাকিস্তানৰ প্ৰথম গভৰ্ণৰ জেনেৰেল আছিলে মহম্মদ আলী জিন্না। ভাৰত আৰু পাকিস্তানৰ মাজৰ সীমাৰেখাক কি নামেৰে জনা যায়? ভাৰত আৰু পাকিস্তানৰ সীমাৰেখাক ৰেড ক্লিফ নামেৰে জনা যায়। এইটো বৰ অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন। ৰেড ক্লিফ নামটো মনত ৰাখিব লাগে যে ভাৰত আৰু পাকিস্তানৰ সীমাৰেখা ৰেড ক্লিফ নামেৰে জনা যায়। ভাৰত আৰু পাকিস্তানৰ মাজৰ সীমাৰেখা কেতিয়া গ্ৰহণ কৰা হৈছিলে? 1947 চনৰ 17 আগষ্টত ভাৰত আৰু পাকিস্তানৰ মাজৰ ৰেড ক্লিফ সীমাৰেখা গ্ৰহণ কৰা হৈছিলে। কেতিয়া গ্ৰহণ কৰা হৈছিলে ৰেড ক্লিফ সীমাৰেখাডাল? 1947 চনৰ 17 আগষ্টত। কোন চনত বাংলাদেশ স্বাধীন হয়? 1971 চনৰ মাৰ্চ মাহত বাংলাদেশ স্বাধীন হয়। বাংলাদেশখন পিছত কিয় স্বাধীন হ'ল? যে যেতিয়া ভাৰত আৰু পাকিস্তান আমাৰ দুখন দেশক স্বাধীনতা দিলে ব্ৰিটিছে, তেতিয়া পাকিস্তানখন দুটা ভাগত আছিলে। এটা আছিলে পূব পাকিস্তান আৰু পাকিস্তান। পূব পাকিস্তানক 1971 চনত বাংলাদেশ হিচাপে স্বাধীনতা লাভ কৰে। পূব পাকিস্তান প্ৰথমতে 47 চনৰ 15 আগষ্টৰ পৰা 71 চনৰ মাৰ্চ মাহলৈকে পূব পাকিস্তান আৰু পাকিস্তান নামেৰে এখন দেশ আছিলে, কিন্তু ভৌগোলিকভাৱে একেলগে নাছিলে, সংযুক্ত নাছিলে। সংযুক্ত আছিলে বাংলাদেশ আৰু পাকিস্তানৰ মাজত ভৌগোলিকভাৱে সংযুক্ত নাছিলে। আৰু 1971 চনৰ মাৰ্চ মাহত বাংলাদেশে স্বাধীনতা লাভ কৰে। এইখিনি আছিলে আমাৰ ভাৰত স্বাধীন আইন 1947 চনৰ প্ৰশ্নৰ উত্তৰ। ইয়াত বেছি প্ৰশ্ন নাই, যদিও প্ৰশ্নকেইটা কিন্তু অতি গুৰুত্বপূৰ্ণ। চমু প্ৰশ্ন বেছি আছে। প্ৰশ্নকেইটা অতি গুৰুত্বপূৰ্ণ, মনত ৰাখিবলৈ ছাত্ৰ ছাত্ৰীসকলৰ বিশেষ অসুবিধা নহ'ব, অতি সহজতে মনত ৰাখিব পাৰিব। ইয়াতে মাত্ৰ কেইটামান কথা মনত ৰাখিব লাগে যে ভাৰত স্বাধীন আইন 1947, এই আইনখন ব্ৰিটিছ সংসদে 1947 চনৰ জুলাই মাহত অনুমোদন কৰে। 1947 চনৰ 15 আগষ্টত ভাৰতে স্বাধীনতা লাভ কৰে বা ভাৰতত ব্ৰিটিছ ৰাজত্বৰ অৱসান হয়। আৰু 1947 চনৰ 17 আগষ্টত ভাৰত আৰু পাকিস্তানৰ মাজৰ ৰেড ক্লিফ সীমাৰেখা গ্ৰহণ কৰা হয়। এই গোটেইখিনি 1947 চনৰ খালি তাৰিখকেইটা আৰু মাহকেইটা মনত ৰাখিব লাগে। 1971 চনৰ মাৰ্চ মাহত
বাংলাদেশ স্বাধীন হয় ৭৭ চনৰ মাৰ্চ মাহত বাংলাদেশ স্বাধীন হয় এইখিনি মনত ৰাখিব ইয়াৰ পিছত আহিলে যে ভাৰত স্বাধীন আইন 1947 4টা দফা আছিলে এই দফাকেইটা মনত ৰাখিব লাগে প্ৰথম দফাটোৰে 1948 চনৰ 15 আগষ্টত ভাৰত আৰু পাকিস্তানে স্বাধীনতা লাভ কৰিব দ্বিতীয় দফাটোত আছিলে যে ভাৰত আৰু পাকিস্তান নামেৰে দুখন স্বশাসিত দেশ গঠন কৰা হ'ব আৰু উক্ত দেশ দুখনৰ সংবিধান সভাই ব্ৰিটিছ কমনৱেলথত যোগ দিব নে নিদিয়ে সেইটো নিজাববীয়াকৈ সিদ্ধান্ত ল'ব তৃতীয় দফাটোত আছিলে প্ৰতিখন দেশতে একোজনকৈ গভৰ্ণৰ জেনেৰেল ৰজাই ইংলেণ্ডৰ ৰজাই নিযুক্তি দিব আৰু চতুৰ্থটো দফাত আছিলে দুয়োখন দেশৰ বিধানমণ্ডলে সম্পূৰ্ণ নিজাববীয়াকৈ আইন প্ৰণয়নৰ অধিকাৰ লাভ কৰিব এই 4টা দফা আছিলে এইখিনি কথা বিশেষ কথা নাই এইখিনি ছাত্ৰ ছাত্ৰীসকলে মনত ৰাখিলে হৈ যাব আৰু বৰ বিশেষ টানো নহয় মনত ৰাখিবলৈ সহজ গতিকে দুবাৰমান ভিডিঅ'টো চালে ছাত্ৰ ছাত্ৰীসকলৰ সহজতে মনত থাকি যাব মই ছাত্ৰ ছাত্ৰীসকলক পুনৰ মনত পেলাই দিব বিচাৰিছো যে আমাৰ লক্ষ্য পৰীক্ষাত 100% নম্বৰ লাভ কৰা 100% নম্বৰ লাভ কৰাৰ লক্ষ্যৰে আমি প্ৰস্তুতি আৰু অধ্যয়ন চলাই যাম আৰু আমি 100% নম্বৰ লাভ কৰাত সফল হ'ব পাৰিম এই লক্ষ্যৰে ছাত্ৰ ছাত্ৰীসকলক অধ্যয়ন আৰু প্ৰস্তুতি চলাবলৈ মই অনুৰোধ জনাইছো আৰু কেডিঅ টিউটৰিয়েলে ছাত্ৰ ছাত্ৰীসকলক 100% নম্বৰ লাভ কৰাৰ বাবে সকলো ধৰণৰ প্ৰচেষ্টা হাতত ল'ব আৰু সেয়েহে মই ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাইছো কেডিঅ টিউটৰিয়েলত জড়িত হৈ থাকে কেডিঅ টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে লাইক কৰে শ্বেয়াৰ কৰে যিসকলে কেডিঅ টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি দিছে মই তেখেতসকলক ধন্যবাদ জনাইছো আৰু যিসকলে এতিয়াও কৰা নাই মই তেখেতসকলক অনুৰোধ জনাইছো কেডিঅ টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে আৰু ভিডিঅ'টো শেষলৈ চাই থকাৰ বাবে মই সকলোকে ধন্যবাদ জনাইছো আৰু আগলৈ ভিডিঅ'সমূহ চাই থাকিবলৈ মই ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাইছো ধন্যবাদ আকৌ বেলেগ এটা ভিডিঅ'ত পুনৰ লগ পাম আৰু ছাত্ৰ ছাত্ৰীসকলক মই শুভেচ্ছা জনাইছো ছাত্ৰ ছাত্ৰীসকলে এতিয়াৰ পৰাই প্ৰস্তুতি আৰম্ভ কৰক আৰু 100% নম্বৰ লাভ কৰাত সফল হওক ধন্যবাদ